খোৱাৰ পিছতহে খাব লাগিব। কি খোৱাৰ পিছত খাব লাগিব? ভাত নোখোৱাকৈ ঔষধ খাব পাৰি। ভাত খোৱা নাই? নাই। ৰাতিপুৱা মই কি খোৱাই থৈ গৈছো তোমাৰ? ৰাতিপুৱা খালো নেকি ভাত? ইমান কথাবোৰ যে পাহৰা তুমি, এই দেখিলি নে বাৰু? তেন্তে ঔষধো খোৱা নাই তুমি? নাই খোৱা। কিমান তোমাক বুজাম মই, ঔষধকেইটা খাবা খোৱাৰ পিছত, দেখুৱাই দিয়াৰ পিছতো তুমি ঔষধ খাব নোৱাৰা। হ'ব দে, ইমান পাহৰা নে? ইমান পাহৰে, ইমান পাহৰে কথাবোৰ। দেউতা, আকৌ টোপনি? টোপনিডাল মোৰ বেছি হৈছে উপায়। ল তিল খোৱা, ইমান বুজাব লাগে, কি কৰিবি উপায়? এইটো মই খালী পেটত খুৱাই থৈ যোৱা নাই, এইটো খালী পেটত খুৱাই থৈ যোৱা নাই জানো? এতিয়াহে ভাত খাই খোৱাৰ পিছত ৰাতিপুৱা এইটোহে খাব লাগে। হ'ব হ'ব হ'ব, পানী লোৱা মুখত কৰা। এই কথাটো ইমান পাহৰে, ইমান পাহৰে। এতিয়া ৰাতিপুৱা এইটো খোৱালো নহয়, কাইলৈ আকৌ খাবা এইটো, আৰু এইটো ৰাতি ৰাতি খাবা। খাম, এইটো ৰাতি খাবা, এইটো ৰাতি। আকৌ ৰাতি ভাত খোৱাৰ এক ঘণ্টা পিছত এইটো খাবা দুই চামুচ। সেইকাৰণে এইটো কওঁ, সেইকাৰণে কওঁ, তহঁতৰ খং উঠে কাৰণে পানী খাই লওঁ। খোৱা, বিয়াখন পাত পাত এনেই কওঁ মই তহঁতক, কচোন খালি বিয়া বিয়া বিয়া। সেয়া ছোৱালী এজনী চাহ, ভাল ছোৱালী এজনী চাই ঘৰখনলৈ আন চাব লাগে। হে হে, নহ'ব আৰু, নেজানো কি ভাবিছ তহঁতে, সেইবিলাক বাদ দিয়া। ইয়াতে বহিবা নে ভিতৰলৈ যাবা? ইয়াতে বহি দেখোন ভাল লাগিছে। হে, কিনো কৰিমগৈ ভিতৰলৈ শুই থাকো? মই দেখুৱাই দিওঁ যে মনত আছে, আছে হে, আছে। চাবা আকৌ আকৌ যে দেখুৱাব নালাগে মোক, নালাগে নালাগে, উপায় অঁ, শুয়ে থাকোগৈ নেকি? হে, শুয়ে থাকোগৈ নেকি? ভিতৰলৈ যাবা? হে, ভিতৰলৈ যাবা? যাওঁ দে, ভিতৰলৈকে যাওঁ। নোলা, কোনটো আছিল আকৌ পাহৰিলো নহয়। সৌপুনা, অ সৌপুনা, চাওঁ এইফালে আছোঁ, কি হ'ল এতিয়া, কোনটো আছিল পাহৰি থাকিলো নহয়। চাই দেচোন, এই 10 মিনিট আগত তোমাক বুজাই থৈ যোৱা নাই মই, তোমাৰ কাৰণে মোৰ অকণ শান্তি নাই বুজিছা? ভিতৰত বহিছে কিবা এটা কৰিম, সেইটো শান্তিও তুমি দিয়া নাই মোক। এই ঔষধেই দেখুৱাই থৈ গৈছো, এইটো খাবা, এইটো এইটো নহয়, হ'ব দে হ'ব দে, এইটো আপোনাৰ খাবা এতিয়া, নেখাওঁ সেইটো খোৱা এটা, ইয়াৰ পিছত সেইটো খাম নহয়, হ'ব দে। আকৌ ভাত খোৱাৰ আগত নাখাবা, পিছত খাম। ইমান অশান্তি কৰি থাকে, কথাটো 10 মিনিট আগত বুজাই থৈ গৈছো আকৌ পাহৰি যায়, এনেকে আমি কি ল'ব মানে? কি কৰিবি উপায়, কি কৰিম উপায় নাই, পাহৰি থাকো এতিয়া কি কৰিম ন, কচোন। আমাৰ এই বতাচো আছে, এতিয়াও কিমান হেৰি, কোনো এটা কথা পাহৰি নাযায়,
পানী লাগিব নে মই আৰু নাপাহৰো আৰু অকণ খাই দিওঁ দে কিনো সেইডালত লাগি আছো এ চাই দেচোন এতিয়া মই কোনটো খাম এতিয়া চাই দেচোন তোমাক এইটো দেখুৱাই দিয়া নাই খাবলে এইটো দেখোন মই ৰাতিপুৱা খালোৱেই কি খালো ৰাতিপুৱা তুমি এইটো খালা অ ৰাতিপুৱা খালি পেটৰ টেবলেট দেখোন এইটো এইটোহে তোমাক খাবলে কৈছো এইয়া চাচোন বাৰু ভাত খোৱাৰ পিছতহে এইটো খাব লাগিব মই সেইটো খালোৱেই নহয় পোন্ধৰ বিশ দিন ধৰি তোমাক একেটা কথাকে মই বুজাই আছো তুমি কিয় বুজি নোপোৱা হ'ব দে পাহৰি থাকো অ' পাই হেল্ল' তুমি যে এতিয়া এইটো যে খালা যদি কিবা এটা হয় একো নহয় হ'লে হওক দে হ'লে ইমানো ঔষধবিলাক খাই থাকিম পাই আৰু কিমান ঔষধ খাম হে যিমান খাইছোঁ কৰিম তোমাক লৈ মই ঠাইত মৰিছোঁ জানা এৰ এসোপা খাইছোঁ মৰিছোঁ হেল্ল' হ'ব দে এতিয়া বুজাই দে আৰু বুজাব নালাগে হ'ব সেয়াই মোৰ কাম খালি তোমাক বুজাই থকা কিমান বুজাম আৰু এইটো ৰাতিপুৱা খালি পেটত খাবা এইটো আৰু এইটো এইটো ৰাতিপুৱা ভাত খোৱাৰ পিছত এইটো খাবা আৰু এইটো ৰাতি ভাত খোৱাৰ পিছত খাবা আৰু এক ঘণ্টা পিছত ৰাতি ভাত খোৱাৰ পিছত এইটো দুচামুচ খাবা আৰু বুজাব মই নোৱাৰিম আৰু বুজাব নোৱাৰিম আৰু ক'ব নালাগে ডাঙৰ পোনা পালিহি পালোহি দেউতা কি হ'ল ভাইটি ইমান হুলস্থুল কিয় কৰি আছ কি হ'ল চা দাদা তইতো এই ৰাতিপুৱা ওলাই যাওঁ ৰাতি সোমাওঁ ৰাতিপুৱা কোনটো ঔষধ খাব লাগে মই দেখুৱাই দিওঁ দুপৰীয়া কোনটো ঔষধ খাব লাগে দেখুৱাই দিওঁ ৰাতি ৰাতিটো মই দেখুৱাই দিওঁ হয়নে নহয় এই দুপৰীয়া কোনটো ঔষধ খাব লাগে সেই ঔষধটো ৰাতিপুৱাই দিলে নহয় খাই চা এতিয়া কিয়নো ভুল কৰা দেউতা পাহৰি থাকিলো নহয় আৰু ৰাতি ঔষধটো প্ৰায় ময়ে খুৱাই দিওঁ কেতিয়াবাহে তই খুৱাবলৈ অঁ আৰু দিনৰ কেইটাটো তোমাক সদায় কি দেখুৱাই দিয়ে কিয়নো পাহৰি যোৱা হ'ব দে ভাইটি খং নকৰিবি অশান্তি পাই গৈছো বুজিছ ইছলাম সেইটো কথাতে বাৰু অশান্তি পাব লাগে নে বাৰে বাৰে দেখুৱালে অশান্তি নালাগিব নেকি ভিতৰত কিবা এটা কৰি থাকো তেতিয়া মাতি থাকে কাম থৈ দৌৰি আহিব লাগে আহি দেখুৱাই দিব লাগে মই বা মই যদি নকৰো আলপচন দেউতাক নধৰো কোনে ধৰিব কচোন হলেওতো এতিয়া মই নাপাহৰো আৰু নালাগে তুমি চিন্তা কৰিব নালাগে আৰু এইটো দেউতাৰ লিখাও আছে এইটো লিখা আছে নে অসমীয়াতে তুমি ধুনীয়াকে পঢ়িব পাৰা এইটো ৰাতিপুৱা খালি পেটত আকৌ সেইটোত লিখা আছে এইটোত লিখা আছে নে তোমাৰ আহাৰৰ পাছত গোটেইকেইটাতে লিখা আছে তুমি এই পঢ়ি পঢ়ি ধুনীয়াকে খাবা মই ধুনীয়াকে বুজাই দিওঁ আৰু এইটোতো তোমাক কৈছে ৰাতি ভাত খোৱাৰ এঘণ্টামানৰ পিছত দুচামুচ খাব লাগে হ'ব দে ভাইটি সেইবিলাক কথাত খং কৰি নাথাকিবি হ'ব খং আৰু শুন মানুহৰ বয়স হ'লে স্মৃতি শক্তিবিলাক অলপ কমি যায় এদিন তোৰো হ'ব মোৰ নহ'ব নেকি সেইটো অৱস্থা তোৰ মোৰ সকলোৰে হ'ব বয়স যিমানে হৈ যায় মানুহৰ মেমৰিবিলাক কমি যায় বুজিছ গতিকে খং নকৰিবি আৰু দেউতাই যেনিবা এবাৰৰ ঠাইত তোক দুবাৰে সুধিলে সেইটো কথাটো তই খং কৰিব লাগেনে এদিন দুদিনটো নহয় আজি পোন্ধৰ বিশ দিন হৈ গ'ল এতিয়া তই হ'লে অশান্তি পাইছ চা তই যেতিয়া সৰু আছিলি তোৰ সেইবোৰ কথা মনত নাই মোৰ মনত আছে মা ঢুকোৱাৰ পিছত দেউতাই আমাৰ দুটাক তুলি তালি ডাঙৰ দীঘল কৰিলে আমাৰ চোতালতে সদায় ৰাতিপুৱা আহি পেলাই শালিকা চৰাই কেইটামান পৰে তোক দেউতাই চাউল এমুঠি আনি দিয়ে তই তাহাঁতক ছটিয়াই দিয় আৰু তাহাঁতি যে খাই তই খুব আনন্দ পাৱ চাইছে তই কিন্তু সদায় একেটা কথাকে দেউতাক সোধ দেউতাই এইকেইটা কি চৰাই কোৱাচোন এইকেইটা কি চৰাই এবাৰ নহয় দুবাৰ নহয় এদিনত তই প্ৰায় বিশ বাৰলৈকে সোধ
কিন্তু দেউতাই তো কথা এটাই উত্তর দিয়ে হৰু গোপা এগিটা হালিকা সরাই কিন্তু আজি লেকে দেউতাই এবাৰো নকলে ম শান্তি পাইছো তোর কথা বিলাক এদিনো দেউতাই খং কৰা নাছিল কি কৰ আমি যদি নিজৰ সন্তান বিলাকে মাক দেউতাক কেনে কৈ আলোয়ে থানি কৰো কেনে কৈ হ'ব কচোন তো কালিলে বেলেগৰ ঘৰ এজনি আহি জানে দেউতাক আলপছন ধৰিবলৈ অশান্তি নাপাব তই যদি নিজৰ পুতেকটো হৈ এনেকে বিভেদ সৃষ্টি কৰ কচোন চা ভাইটি এইবোৰ নকৰিবি বয়স হলে সকলো মানুহৰে হয় সেইদিনাখন নিউজত কি পাইছো জান এজন দেউতাৰ নিচিনা বয়সস্থ মানুহে দুখ কৰিছে পুতেকে বোলে গুৱাহাটীৰ চহৰত প্ৰায় পাঁচমহলীয়া বিল্ডিং বনালে অইনচাই তাহাঁতৰ ঘৰত থকা কুকুৰটোকো বয়াকে আলপচন কৰে আলপচন ধৰে গা ধুৱাই দিয়ে চেম্পু দি কাপোৰ পিন্ধাই দিয়ে কুকুৰৰ কাৰণেও কাপোৰ কিনি আনে কিন্তু সিহঁতৰ দেউতাকটো সেই পাঁচমহলীয়া বিল্ডিঙত এটা কোঠালিও দেউতাকৰ কাৰণে নাই থাকিবৰ কাৰণে দেউতাকটোৱে নিউজৰ আগত দুখ কৰিছে যে মোৰ ল'ৰাৰ পাঁচমহলীয়া বিল্ডিঙৰ এ চি কোঠাত কুকুৰ থাকিবৰ কাৰণে কোঠা বনাইছে কিন্তু মোৰ কাৰণে এটাও কোঠা নাই তেতিয়াহ'লে হয় দে সেই বাপেকবিলাক কেনেকুৱা লাগিব কচোন হয় দে শুন আৰ্জিলে ফল মানুহে ভুঞ্জিবলৈ পায় আজি যদি তই দেউতাক সেইখিনি ব্যৱহাৰ কৰ কালি তোৰ ল'ৰা ছোৱালীয়ে তোকো কৰিব গতিকে নকৰিবি যিকেইদিন থাকে আলপচন ধৰিবি শুন মানুহে বেলেগকৈ এখন ব্ৰহ্মযজ্ঞ পাতিব নালাগে বুজিছ নিজৰ মাক দেউতাকক যদি শুশ্ৰূষা কৰে সেয়াও এখন ডাঙৰ যজ্ঞ ডাঙৰ এটা পেণ্ডেল সাজি হোমযজ্ঞ ঘিউ ঢালি নকৰিলেও হ'ব মাক আৰু দেউতাকক যদি শুশ্ৰূষা কৰে সেইখনো এখন ব্ৰহ্মযজ্ঞতে ব্ৰহ্মযজ্ঞৰ সমানে পুণ্য পায় গতিকে আজিৰ পৰা এইবিলাক নকৰিবি ভাইটি অ দেউতা বলা ভিতৰলৈ বলা তই অকণমান চাহ কৰগৈ যা চাহ একাপ যা বলা দেউতা ভিতৰলৈ বলা আহা একো নাই দিয়া সি বয়সৰ লগে লগে সকলোবোৰ বুজিব খঙত বহুত কিবা কিবি কওঁ দেউতা নকৰিবি নাপায় এইবিলাক শুনিব লাগে বুজি পাইছো আহা আহা দেউতা আহা বলা একো নাই ঠিক হৈ যাব বহুত ভাল হলেই প্ৰথম দিনা ডক্টৰৰ ঘৰলৈ যাওঁতেতো দাঙি নিবলগীয়া হৈছিল এতিয়াতো বহুতখিনি আৰোগ্য হ'ল বলা ভাল হ'ম এই মাঘৰ বিহু আহি আছে নহয় এবাৰ মাঘৰ বিহুত আকৌ তুমি ঢোলটো কাণত ল'ব লাগে ঠিক আছে বলা